আজি দুই মাঘৰ দিনাও গুৱাহাটীৰ ৰাস্তা ঘাট খালী গুৱাহাটীৰ বেছিভাগ মানুহেই ঘৰলৈ গুচি যায় বিহুবোৰ আহিলে অতীতৰ ভাল লগা দিনবোৰলৈ বহুত মনত পৰে চাকৰি সূত্ৰ আমি মঙলদৈত আছিলোঁ তিনিটা বিহু আৰু দুৰ্গা পূজাৰ দিনকেইটাৰ কাৰণে কেলেণ্ডাৰ চাই আছিলোঁ আটাইতকৈ ভাল লাগিছিল মাঘ বিহুৰ উৰুকা আৰু প্ৰথম বিহুৰ দিনটো নগাঁৱৰ পুৰণি গোদামৰ ঘৰৰ আগফালৰ পথাৰত সৰু ভেলাঘৰ এটা ধান চপোৱাৰ পিছতে ৰেডি হৈছিল আমি যাম বুলি ভতিজাহঁত ৰাস্তাত ৰৈ চাই আছিল কেতিয়া পাবহি আমাৰ গাড়ীখন এই ভেলাঘৰটো ভতিজাহঁতৰ আছিল তাত ডাঙৰ মানুহক এলাও কৰা হোৱা নাছিল ৰাতিৰ ভোজত অকল মুখ খাবলৈ মতাৰ লগতে ৰান্ধিবও দিছিল অতীতৰ ভেলাঘৰবোৰৰ লগত বহুত হাঁহি উঠা কথা জড়িত আছিল উৰুকাৰ শেষ নিশা ইঘৰ সিঘৰৰ পৰা জেওৰা জপনা বাৰীৰ আলু পাচলি চুৰ কৰিছিল ভেলাঘৰত ৰাতি কটোৱা যুৱকসকলে এবাৰ মোৰ হাজবেণ্ডে কাৰোবাৰ ঘৰৰ জপনা চুৰ কৰি অনাৰ পিছত গৃহস্থই গম পাই তেওঁলোক শুই থকা ভেলাঘৰটোত জুই লগাই দিছিল এটা গা শিহৰি যোৱা ঘটনাৰ পৰা তেওঁলোক বাচিছিল এবাৰ মই পুৰণিগোদামত থাকোঁতে চকু খুলি ৰাতিপুৱাই দেখিছিলো পি ডব্লিউ ডি অফিচৰ এখন চাইনবোৰ্ড আনি আমাৰ গেটত লগাই দিছিল আৰু এখন গৰু গাড়ী লোকৰ ঘৰৰ পৰা আনি আমাৰ মূল দুৱাৰৰ কাষতে বান্ধি থৈছিল কিমান কৌশলেৰে এই আমোদজনক কামবোৰ কৰিছিল পিছলে মোৰ জীৱনেও বেলেগ পথ ললে নিয়তিয়ে জীৱনে মোক এনেকুৱা এটা পথত আনি থৈ গ'ল যে সকলোবোৰ কথা মিঠা স্মৃতি হৈ ৰৈ গ'ল আমাৰ এপাৰ্টমেণ্টটো সদায় বিহুত খালী হৈ থাকে কিন্তু এইবাৰ চাৰিটা পৰিয়াল ঘৰলৈ নোযোৱাৰ কাৰণে একেলগে এসাঁজ খালোঁ এটা পৰিয়াল হয় প্ৰথম মাঘ বিহুৰ দিনা এজাক ল'ৰা ছোৱালী আহি মোৰ লগত এসাঁজ ভাত খাই মোক লগ দিলে এনেকুৱা লাগিল গোটেই ল'ৰা ছোৱালীকেইটাক যেন পলিয়ে মোৰ কাষলৈ পঠাই দিলে সিহঁতৰ লগত কটোৱা ভাল লগা সময়খিনি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত